নমস্কাৰ সকলো মৰমৰ ছাত্ৰ-ছাত্ৰী, পুনৰ নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলোৱে ভালে আছা। আজি এই ভিডিঅ'ত হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰ জিঅ'গ্ৰাফী এই কিতাপখনৰ 16 অধ্যায় আৰু 17 অধ্যায় এই দুটা পাঠৰ প্ৰশ্নসমূহৰ উত্তৰ তোমালোকৰ বাবে লৈ আনিছোঁ। আৰু যিসকলে ছাত্ৰ-ছাত্ৰীয়ে মোৰ ভিডিঅ' প্ৰথমবাৰৰ বাবে চাই আছা, প্লিজ লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিবা। আৰু যিসকলে ছাত্ৰ-ছাত্ৰীয়ে 1 অধ্যায়ৰ পৰা 15 অধ্যায়লৈকে প্ৰশ্নসমূহৰ উত্তৰ চোৱা নাই, মই ডেছক্ৰিপশ্যনত ভিডিঅ' লিংক দি থৈ দিছোঁ, তাত ক্লিক কৰি তোমালোকে চাই ল'বা। আশা কৰোঁ সকলোৱে উপকৃত হ'বা। ব'লা ভিডিঅ'টো আৰম্ভ কৰোঁ। 16 অধ্যায়, মানৱ ভূগোলৰ প্ৰকৃতি আৰু অধ্যয়ন পৰিসৰ। সোতৰ অধ্যায়, ভাৰতৰ জনসংখ্যা।